চামুচে চেষ্টা কৰিছোঁ গাখীৰ খোৱাবলৈ নাখায় চামুচে নাখায় অকণমানি মুখখন মেলি খুৱাইছিলোঁ এয়া দেখিছেনে কি কৰিলে ভৰি দিলে দেখিছে এইবোৰ মেকুৰী সেইটো ইমানে অকণমানি ক'ত গ'ল বোলে তোমাৰ দায়িত্ব এইবোৰ খা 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 যুঁজৰ পাছত নোখোৱাবা দুখ পাব
হাই গ এখানে এনেকে পই আছে দিদি আছো নিয়াতে হে এনেকে জিবা লগাইছে লিখেছে কি খাব এই মুখ মে এই দুখ পাইছে জুজ অবস্থি নখাবা আগতে আমাক দেদা হাতে পলিও খাইছে এনেকে পলিও হমালে মেও নহয় মেও নহয় মা আগো হব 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 ওকে এতিয়া পোৱালি ক'ত আছে জানেনে ইয়াত আছে চাওকচোন একদম গৈ বিছনাৰ ভিতৰত সোমাই লৈছেগে মানে বিছনাৰ ওপৰত আৰু কাপোৰৰ মাজত হাই মিমি হাই মিমি অ মিমি কি খোজাইছ গাখীৰ লাগি আছিলে সেইকাৰণে পৰা চেলেকি আছে অ'কে আজি ভিডিঅ'টি ইমানতে সামৰিছোঁ যদি ভাল পায় দিব আৰু লাইক চাই কমেণ্ট চমেণ্ট